মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকক মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত তোমালোকৰ অষ্টম শ্ৰেণীৰ 2022 বৰ্ষৰ গুণোৎসৱৰ প্ৰথম পৰ্যায়ত হিন্দীৰ যিখিনি প্ৰশ্ন আহিছিল সেই প্ৰশ্নখিনিৰ প্ৰশ্ন উত্তৰ আজি এই ভিডিঅ'টোৰ যোগেদি তোমালোকলৈ আগবঢ়াইছোঁ। এই প্ৰশ্নকাকতখন হৈছে ছেট বি প্ৰশ্নকাকতখন। তোমালোকে জানা যে কুৱেশ্যন পেপাৰৰ প্ৰশ্নকাকতৰ মোৰ 3টা ছেট আছে, ছেট এ, ছেট বি আৰু ছেট চি। প্ৰথম দিন হ'লে ছেট এ হয়, দ্বিতীয় দিন হ'লে ছেট বি আৰু তৃতীয় দিন হ'লে ছেট চি। এইখন ছেট বি প্ৰশ্নকাকত। বাৰু যি কি নহওক, লেংগুৱেজ 3 মানে ইয়াত হিন্দী কথা বুজোৱা হৈছে। চ' হিন্দীৰ কি কি প্ৰশ্ন আহিছে চোৱা। তোমালোকৰ হিন্দীৰ প্ৰশ্ন ছিৰিয়েল নম্বৰ 31ৰ পৰা থাকিব। ইয়াত কৈছে ভ যোগ আ যোগ ৰ যোগ অ যোগ ত যোগ অ চি কোন চা শব্দ বান্তা হে, তাৰমানে এইকেইটা আখৰ লগ লাগিলে কোনটো শব্দ হ'ব। আমাৰ অপশ্যন আছে নম্বৰ 1 দৰ্শন, নম্বৰ 2 ভাৰত, নম্বৰ 3 ধৰতী আৰু নম্বৰ 3 অনাজ। তোমালোকে যদি ইয়াত ভালকৈ চোৱা, ইয়াত কি আছে ভ, তাৰপিছত আ আছে, হয়নে? ভ আ মানে এইটো ভা হ'ব, ৰ অ তাৰমানে ৰ হ'ব আৰু ত অ ত, তাৰমানে এইকেইটা আখৰ লগ হৈ এই যিটো ভাৰত শব্দ সেই শব্দটো হ'ব। চ' নম্বৰ 2 কাৰেক্ট হ'ব। নেক্সট 32 নম্বৰ কুৱেশ্যন, প্ৰত্যয় জোড়কৰ শব্দ বনাইয়ে, ভালা যোগ ই, মানে প্ৰত্যয় যোগ কৰি আমাক কি কৰিবলৈ দিছে, শব্দ গঠন কৰিবলৈ দিছে। ভালা যোগ ই, ভালা যোগ ই হ'লে মানে কি হ'ব? আমাৰ অপশ্যন দিছে নম্বৰ 1 খুচবু, নম্বৰ 2 ভালাই, নম্বৰ 3 আৰাম আৰু নম্বৰ 3 ভ্ৰমণ। আৰু ভালা যোগ ই হ'লে কি হ'ব? ভালাই। ত' নম্বৰ 2 শুদ্ধ হ'ব। নেক্সট 33 কুৱেশ্যন, সূৰজ কা সমানাৰ্থক শব্দ বাতাইয়ে, সূৰজ মানে আমাৰ যিটো বেলি, বেলিৰ যিটো সমাৰ্থক শব্দ সেই শব্দটো কোনটো হ'ব? নম্বৰ 1 আছে ধৰতী, নম্বৰ 2 ৰাত, নম্বৰ 3 সুমন আৰু নম্বৰ 3 সূৰ্য। তো সূৰজক আমি সূৰ্য বা সূৰ্য বুলি কওঁ। চ' নম্বৰ 2 শুদ্ধ হ'ব। নেক্সট 34, ৰহিম আচ্ছা লড়কা হে, ইছ বাক্য মে বিশেষণ শব্দ হে, মানে এই যিটো বাক্য ৰহিম আচ্ছা লড়কা হে, এই বাক্যটিত বিশেষণ বা বিশেষণ শব্দ কোনটো? নম্বৰ 1 দিছে ৰহিম, নম্বৰ 2 লড়কা, নম্বৰ 3 আচ্ছা আৰু নম্বৰ 3 হে। আৰু ইয়াৰ বিশেষণটো কোনটো হ'ব? এই আচ্ছাটো হ'ব। চ' নম্বৰ 3 কাৰেক্ট। মানে ৰহিম কেনেকুৱা ল'ৰা? ৰহিম আচ্ছা মানে ভাল ল'ৰা। তো আচ্ছাটো হ'ব বিশেষণ বা বিশেষণ। চ' নম্বৰ 3 শুদ্ধ। নেক্সট কুৱেশ্যন নম্বৰ 35, অমিৰ শব্দ কা বিপৰীতাৰ্থক শব্দ বাতাইয়ে, অমিৰ শব্দ বা অমিৰ মানে ধনী, এই অমিৰ শব্দৰ বিপৰীত শব্দ কোনটো হ'ব? অপশ্যন দিছে নম্বৰ 1 নচিব, নম্বৰ 2 আদমি, নম্বৰ 3 গৰীব আৰু নম্বৰ 3 সাহস। অমিৰৰ বিপৰীতটো কি হ'ব? গৰীব, গৰীব মানে দুখীয়া। চ' নম্বৰ 3 শুদ্ধ হ'ব। নেক্সট নম্বৰ 36, ইয়াত কৈছে 30, এইটো কিমান হয়, 30 নহয় জানো, 3 আৰু 0 30, 30 কো অক্ষৰ মে ভাচানিয়ে, 3 আৰু 0 ইয়াক এইটো কি হয় আখৰত যদি আমি লিখোঁ, নম্বৰ 1 30, নম্বৰ 2 79, নম্বৰ 3 15, নম্বৰ 3 83। চ' এইটো কি হয়, 30 হয়, 30 30। চ' নম্বৰ 1 শুদ্ধ হ'ব। নম্বৰ 37, ভাৰত হমকো জান চে প্যাৰা হে, ইচ গীত কে সংগীতকাৰ হে, এই যি ভাৰত হমকো জান চে প্যাৰা হে এই গীতটোৰ সংগীতকাৰ কোন হয়? নম্বৰ 1 লতা মংগেশকৰ, নম্বৰ 2 AR ৰহমান, নম্বৰ 3 জাভেদ আখতাৰ আৰু নম্বৰ 3 ডক্টৰ ভূপেন হাজৰিকা। আৰু তোমালোকে জানেনে যে ভাৰত হমকো জান চে প্যাৰা হে এই গীতটিৰ
সংগীতকার হৈছে এ আর রহমান সো নাম্বার বি টু শুদ্ধ হব নেক্সট লাস্ট কুয়েশন তোমালোকৰ হিন্দীৰ কুয়েশ্যন নম্বর 38 চিত্রা দেখকার পহচানিয়ে তাৰমানে এই ছবিটো চাই কাষত যিটো ছবি দিয়া আছে এই ছবিটো চাই তোমালোকক মানে চিনাক্ত কৰিব কৈছে নাম্বার এ বাগৰুম বা নৃত্য মানে এই নৃত্যটো কি নৃত্য হয় বাগৰুম বা নৃত্য হয় নে নাম্বার বি মণিপুরী নৃত্য নে নাম্বার সি ঝুমুর নৃত্য নে নাম্বার ডি সত্রিয়া নৃত্য আর এই কি নৃত্য হয় এই সত্রিয়া আমার যে সত্রিয়া নৃত্য সেইটো সো নাম্বার ডি টু কারেক্ট হব নিশ্চয় বুঝি পালা তোমালোকর হিন্দির মুঠ আটটা প্রশ্ন আহিব এক নম্বর করে আটটাত আট নম্বর থাকিব মরমর ছাত্র ছাত্রী সকল আজি ভিডিওটি ইমান আছিল ভিডিওটি কেনে পালা ভাল লাগিলে লাইক এটা কৰি দিয়া শেয়ার করা তোমালোকর বন্ধু বান্ধবীর মাজত যাতে তেওঁলোকেও ভিডিওটো পায় আর তেওঁলোকে এটা আইডিয়া কৰিব পাৰে যে দ্বিতীয় আৰু তৃতীয় পৰ্যায়ত কেনেকুৱা ধৰণৰ প্ৰশ্ন আহিব পাৰে হিন্দীত আৰু মোৰ চেনেলটো যদি প্ৰথম আহিছা তেন্তে চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিবা যাতে আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকা বাকী এই প্ৰশ্নকাকতখনৰ যিখিনি ছাবজেক্ট অসমীয়া ইংৰাজী গণিত বিজ্ঞান সমাজ বিজ্ঞান তাৰ ভিডিঅ' ইতিমধ্যে কৰা হৈছে আৰু তাৰ লিংক এই ভিডিঅ'ৰ ডেস্ক্ৰিপশ্যন বক্সত দিয়া আছে যিসকল ছাত্ৰ ছাত্ৰীয়ে নাই চোৱা তোমালোকে চাই ল'বা আৰু লগতে তোমালোকে এই প্ৰশ্নবোৰৰ উত্তৰ এনেকুৱা অ' এম আৰ চিটত দিব লাগিব তোমালোকে ইতিমধ্যে গম পাইছাই চাগে ত' এই অ' এম আৰ চিটত কেনেকৈ উত্তৰ কৰিব লাগে তাৰ ভিডিঅ' মই ইতিমধ্যে কৰি থৈছোঁ তাৰ লিংক এই ভিডিঅ'ৰ ডেস্ক্ৰিপশ্যন বক্সত দিয়া আছে তোমালোকে যিসকলে নাই চোৱা বা নাই বুজা চাই ল'ব পাৰিবা আৰু মোৰ চেনেলটোৰ সৈতে জড়িত হৈ থাকিবা লগতে মোৰ চেনেলটিৰ প্লে'লিষ্টখন এবাৰ চেক কৰি চাব পাৰা তাত তোমালোকৰ বেলেগ বেলেগ বিষয় প্লে'লিষ্ট ধুনীয়াকৈ কৰা আছে তোমালোকে নিৰ্দিষ্ট বিষয় প্লে'লিষ্টত গৈ নিৰ্দিষ্ট পাঠৰ ভিডিঅ' চেটাৰ পৰা আয়ত্ত কৰি ল'ব পাৰা ক'ৰবাত কিবা অসুবিধা পালে বা বুজি নাপালে তোমালোকে মোক কমেণ্ট বা হোৱাটছআপ যোগে জনাব পাৰা মোৰ হোৱাটছআপ নম্বৰ হৈছে 7 0 8 6 1 8 1 3 4 ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।